মুহূৰ্তত আমি আপোনালোকৰ বাবে লৈ আহিছো এক ব্ৰেকিং নিউজ। আপুনি বাৰু বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই নেকি? বিদ্যুৎ বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা, 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল আৰু বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, ইতিমধ্যে এই কথা ঘোষণা কৰিছে APDCL-এ। যদি আপুনি বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চ অৰ্থাৎ অহাকালিলৈ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল, বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। আৰু বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, যদি আপুনি বিদ্যুতৰ মাচুল এতিয়ালৈকে পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল। আমি পুনৰবাৰ জনাইছোঁ, আপুনি বাৰু বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই নেকি? বিদ্যুৎ বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা, 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল আৰু বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, ইতিমধ্যে এই কথা ঘোষণা কৰিছে APDCL-এ। যদি আপুনি বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চ অৰ্থাৎ অহাকালিলৈ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল, বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। আৰু বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, যদি আপুনি বিদ্যুতৰ মাচুল এতিয়ালৈকে পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল। আমি পুনৰবাৰ জনাইছোঁ, আপুনি বাৰু বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই নেকি? বিদ্যুৎ বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা, 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল আৰু বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, ইতিমধ্যে এই কথা ঘোষণা কৰিছে APDCL-এ। যদি আপুনি বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চ অৰ্থাৎ অহাকালিলৈ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল, বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। আৰু বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, যদি আপুনি বিদ্যুতৰ মাচুল এতিয়ালৈকে পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল। আমি পুনৰবাৰ জনাইছোঁ, আপুনি বাৰু বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই নেকি? বিদ্যুৎ বিভাগে জাৰি কৰিছে এক বিশেষ নিৰ্দেশনা, 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল আৰু বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, ইতিমধ্যে এই কথা ঘোষণা কৰিছে APDCL-এ। যদি আপুনি বিদ্যুতৰ মাচুল পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চ অৰ্থাৎ অহাকালিলৈ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল, বকেয়া ধন পৰিশোধ কৰিব লাগিব 31 মাৰ্চৰ ভিতৰত। আৰু বাৰম্বাৰ তাৰিখ দি নাথাকে APDCL-এ, যদি আপুনি বিদ্যুতৰ মাচুল এতিয়ালৈকে পৰিশোধ কৰা নাই তেন্তে 31 মাৰ্চৰ ভিতৰত পৰিশোধ কৰিব লাগিব আপোনাৰ বিল। আমি পুনৰবাৰ জনাইছোঁ, প্রতি আপনিও আগ্রহী নেকি? কেবল স্কিন খনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেনয়েড বিউটি স্টুডিও এন্ড স্পা সালুন, যত এভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্টস, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুয়াহাটি। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।